Hello everyone, welcome to my channel. Aji moi apnalokor sor loi aiso horu masor pitikar eta recipe. Muwamasor pitika ki dore boil kori banabo. Moi ei recipe tu apnalokor logot share korim. Akha koru recipe tu sai bhal pabo aru jodi bhal pai like comment koribo. Aru je kon notun kaise please subscribe kori dibole na pahoribo. Prothome moi muwamas loisu. Muwamas kini apnaloke bhal dore dhoi lobo. Aru jehetu ke kiba kuta suta thake, ekeni remove kori lobo. Tar pasot moi bilahi eta kati loisu, piyaz eta kati loisu medium size or piyaz tu aru অকণমান খৰিচা আৰু অকণমান আদা নহৰু পেষ্ট লৈছো আৰু লগতে জলকীয়া লৈছো জলকীয়া আপোনালোকে নিজৰ ইচ্ছা অনুসৰি জোখন কৰি লব পাৰে যিমানটো জলা কৰম বুলি ভাবে তাৰ পাছত মই বইল কৰি লম মাছখিনি জোনখিনি মই লৈছিলো মুৱা মাছ আপোনালোকে যিকোনো হৰু মাছ লব পাৰে কিন্তু মুৱা মাছটো ললে বেছি ভাল হয় আৰু এই মুৱা মাছখিনি মই তেল নিদিয়া কৈ এইদৰে মই বইল কৰি লম আৰু প্ৰথমে মই এনেকৈ কৰি লৈছো পানী দিয়া নাই প্ৰথমে তাৰ পিছতহে পানী এতিয়া মই বিলাহী আৰু যিখিনি মই লৈছিলোঁ পিঁয়াজ আদা নহৰু খৰিচা জলকীয়া সেইখিনি মই এড কৰি দিম আৰু যিহেতুকে বিলাহীৰ পৰা অলপ পানী ওলাব আৰু সেই পানীয়ে দিয়ে মই যিমানখিনি পাৰোঁ মাছখিনি সিজাই ল'বলৈ ট্ৰাই কৰিম আৰু ইয়াত দেখিছেনে প্ৰথমে মই এইখিনি মিক্স কৰি লৈছোঁ আৰু এতিয়া মই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি এইখিনি ভালদৰে সিজাই ল'ম তাৰপাছতে মই পানী ইউজ কৰিম আৰু ইয়া প্ৰথমে মই গোটেইখিনি বস্তু মিক্স কৰি লৈছোঁ আৰু এইদৰে আপোনালোকে মিক্স কৰি ল'ব যদি খৰিচা নাথাকে আপোনালোকে খৰিচা নিদিলেও হ'ব যিহেতুকে ইয়াত বিলাহী দিয়া হৈছে যদি খৰিচা নাথাকে আপোনালোকে অকণমান নেমু টেঙা শেষত চেপি দিব নেমু টেঙা ৰস দি দিব আৰু এতিয়া মই অকণমান নিমখ এড কৰি দিছোঁ নিমখটো আপোনালোকে জোখ অনুসৰি দিব বহুত বেছিও দি নিদিব আৰু যদি কেনেবাকৈ কম হয় পিছত আকৌ এড কৰি দিব পাৰিব কোনো কথা নাই আৰু এয়া প্ৰায় হৈ গৈছে কালাৰটো অলপ চেঞ্জ হৈছে লগতে বিলাহীখিনিও সিজি গৈছে এতিয়া মই একাপমান ডিম পানী বহুত বেছি পানী দি নিদিব তেতিয়াও খাবলৈ বেয়া হ'ব জাষ্ট মাছখিনি ডুব গৈ থকাকৈ পানী দিলেই হৈ যাব আৰু মই পানীখিনি দি পেলাইনি ঢাকি থৈ দিম আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি কমেও 7 মিনিটমান সময় মই সিজাই ল'ম আৰু ইয়াত দেখিছে পানীখিনি কমপ্লিটলি ৰিমুভ হৈ গৈছে আৰু ধুনীয়াকৈ মাছখিনিও সিজি গ'ল বইল হৈ গ'ল আৰু এতিয়া মই এইখিনি ভালদৰে এখন চামুচৰ সহায়ত পিটিকি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে হাতেৰেও পিটিকিব পাৰে আৰু মই মিঠাতেল এড কৰিছোঁ মিঠাতেল আপোনালোকে দুচামুচ এড কৰিম বুলিও কৰিব পাৰে মই এচামুচে এড কৰিছোঁ অলপ হেল্ডি কৰিবলৈ চাইছোঁ আৰু এয়া দেখিছেনে মই ভালদৰে মিক্স কৰি দিছোঁ মিঠাতেলখিনি আৰু আমাৰ এই সৰু মাছৰ পিটিকা ৰেচিপিটো হৈ গ'ল মই শেষত অকণমান পিঁয়াজ দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে যদি বেয়া পায় নিদিলেও কোনো কথা নাই আৰু মই পিঁয়াজখিনিও ভালদৰে মিক্স কৰি লৈছোঁ আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব আৰু যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে মোৰ ৰেচিপি টো আপোনালোকে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ বা ৰিলেটিভছৰ লগত আৰু এয়া আমাৰ মুৱা মাছৰ পিটিকা ৰেচিপি হৈ গ'ল আপোনালোকেও ট্ৰাই কৰিব বুলি আশা থাকিল আজিলৈ ইমানেই আকৌ এটা নতুন ৰেচিপিলৈ মই পুনৰ আহি আছোঁ তেতিয়ালৈ বাই বাই